নমস্কাৰ। ৰাজ্যত প্ৰতিদিনে দ্ৰুতগতিত আৰোগ্য লাভ কৰিছে কোভিড আক্ৰান্তই। বিগত চৌব্বিশ ঘণ্টাত ৰাজ্যত 209গৰাকী কোভিড আক্ৰান্তই আৰোগ্য লাভ কৰে। উক্ত সময়ছোৱাত 46গৰাকীৰ দেহত ধৰা পৰে কোভিড পজিটিভ। মাৰাত্মক কোভিডত আক্ৰান্ত হৈ ৰাজ্যত প্ৰতিদিনে দ্ৰুতগতিত আৰোগ্য লাভ কৰিছে কোভিড আক্ৰান্তই। বিগত চৌব্বিশ ঘণ্টাত ৰাজ্যত 209গৰাকী কোভিড আক্ৰান্তই আৰোগ্য লাভ কৰে। উক্ত সময়ছোৱাত 46গৰাকীৰ দেহত ধৰা পৰে কোভিড পজিটিভ। আনহাতে মাৰাত্মক কোভিডত আক্ৰান্ত হৈ শুকুৰবাৰৰ দিনটোত 3গৰাকীয়ে কোৰোনা মৃত্যু ঘটে। কালিৰ দিনটোত 6009গৰাকীক কোভিড পৰীক্ষা কৰা হয় আৰু পৰীক্ষাৰ অন্তত 46গৰাকীৰ দেহত ধৰা পৰে মাৰাত্মক কোভিড পজিটিভ। ইয়াৰ ভিতৰত সৰ্বাধিক আক্ৰান্ত হয় কোকৰাঝাৰ জিলাত 11গৰাকীৰ দেহত ধৰা পৰে ভাইৰাছ। তাৰ বিপৰীতে কামৰূপ মহানগৰীত 9গৰাকী, যোৰহাটত 3গৰাকী আৰু বিশ্বনাথত 2গৰাকীৰ দেহত ধৰা পৰে কোভিড পজিটিভ। আনহাতে মৃত্যু হোৱা 3গৰাকী কাছাৰ যোৰহাট কামৰূপ মহানগৰীত 1গৰাকী লোকে কোভিড আক্ৰান্ত হৈ প্ৰাণ হয়। ৰাজ্যত এতিয়া 966গৰাকী কোভিড আক্ৰান্ত চিকিৎসাধীন অৱস্থাত আছে। ৰাজ্যত সম্প্ৰতি কোভিড আক্ৰান্তৰ সংখ্যা 723,907গৰাকীলৈ বৃদ্ধি পালে। ইয়াৰ ভিতৰত 714,968গৰাকীয়ে আৰোগ্য লাভ কৰিছে। দুৰ্ভাগ্যজনক বিষয় যে মাৰাত্মক কোভিডত আক্ৰান্ত হৈ ৰাজ্যত বৰ্তমানলৈ 6,622গৰাকীয়ে কোৰোনা মৃত্যু ঘটিছে। কোভিডৰ ভয়াৱহ সংক্ৰমণ ৰোধ কৰিবলৈ অসম চৰকাৰৰ স্বাস্থ্য বিভাগে ৰাজ্যত এতিয়ালৈ 4,28,97,137গৰাকীক প্ৰদান কৰিছে কোভিড ভেকচিন। ইয়াৰ ভিতৰত 2,33,42,145গৰাকীক ভেকচিনৰ প্ৰথমটো ড'জ, 1,93,19,354গৰাকীক ভেকচিনৰ দ্বিতীয়টো ড'জ আৰু 2,35,638গৰাকীক কোভিড বুষ্টাৰ ড'জ প্ৰদান কৰিছে অসম চৰকাৰৰ স্বাস্থ্য বিভাগে। এনেদৰে এতিয়া ৰাজ্যত প্ৰতিদিনে দ্ৰুতগতিত আৰোগ্য লাভ কৰিছে কোভিড আক্ৰান্তই। বিগত চৌব্বিশ ঘণ্টাত ৰাজ্যত 209গৰাকী কোভিড আক্ৰান্তই আৰোগ্য লাভ কৰে আৰু উক্ত সময়ছোৱাত 46গৰাকীৰ দেহত ধৰা পৰে কোভিড পজিটিভ। মাৰাত্মক কোভিডত আক্ৰান্ত হৈ শুকুৰবাৰৰ দিনটো 3গৰাকীয়ে মৃত্যু ঘটে। আনহাতে সমগ্ৰ দেশত এতিয়ালৈ 175.03 কোটি লোকক প্ৰদান কৰা হৈছে কোভিড 19 ভেকচিন। কালিৰ দিনটোত সমগ্ৰ দেশত 22,270গৰাকীৰ দেহত ধৰা পৰে কোভিড পজিটিভ। কালিৰ দিনটোতে 60,298গৰাকীয়ে আৰোগ্য লাভ কৰে আৰু সমগ্ৰ দেশত এতিয়ালৈ 175.03 কোটি লোকক প্ৰদান কৰা হৈছে কোভিড 19 ভেকচিন। আৰু এনেদৰে এতিয়া ভয়াৱহ কোভিডৰ সংক্ৰমণ ৰোধ কৰিবলৈ স্বাস্থ্য বিভাগে দ্ৰুতগতিত অব্যাহত ৰাখিছে কোভিড ভেকচিন প্ৰদান কাৰ্যসূচী।